Hello everyone. আমি খান পিকে সাইকিয়া Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে তো আমাৰ লগত থাকা যেটো প্লান্ট আছে না এটো হল বেগম বাহাৰ কেতিয়াবা লাগিলে না এটো প্লান্ট আমাৰ লগতে আপুনি পাব দেখিবলৈ বেছি সুন্দৰ আছে এটো টাইমতে এটো খিলি থাকে তো লাষ্ট ভিডিওতে আমি যেটো আপোনাক কৈছিল এপল প্লান্ট কেনেকা লাগাব এটো বি কৈছে সয়েল কম্পোজিশনটো কেনেকা লাগিব এটো আমি কৈছে এতিয়া এটো ভিডিওতে আমি ইন ব্রিফ আপোনালোকে সমঝাই দিব কি মেনিউৰ আপুনি খান হালিব তো মেনিউৰ আমি কি ওচৰতে ৰাখিছে এটো দিস ইজ বোন মিল আপুনি দেখিছে বোন মিলতে ফসফেটটো বেছি থাকে এগেইন নিম খলি কেক এটো আছে নিম কেক বি কব পাৰে নিম খলি বুলি কব পাৰে এটা আপনি ইনসেক্ট প্রিভেন্ট কৰিব কাৰণে আমি ইউজ কৰি থাকো আৰু থাৰ্ড হৈ গ'ল ইট ইজ ভাৰ্মিকম্পোজ আপুনি কাটি ইউজ কৰিছে হ'লে এটা পাব আৰু ইয়াৰ লগতে একটা হৰ্ন মিল বি থাকে এটো দিববি পাৰে নিদিববি পাৰে এটো কোনো জৰুৰী নহয় কম্পালসৰি নহয় আৰু ইয়াৰ পিছতে আছে আপোনাৰ এটো হল মাস্টাৰ্ড অয়েল কেক আপুনি জানে বেছি ভাল মেনিউৰ আছে এতিয়া আমাৰ যেতিয়া একটা এপল প্লান্ট এটো এপল প্লান্টটো নহয় বেলেগ একটা প্লান্ট আছে হলি আমি দেখাবৰ কাৰণে ডেমো দেখাবৰ কাৰণে আপোনাক এটো আমি দেখাই দিছে তো এই 3-4টা মেনিউৰ আমি ইয়াতে টাইম টু টাইম হালিব লাগে একবাৰ তো মাটি মিক্স কৰি আপুনি লগালে নেক্সট আমি যেতিয়া দিব ইয়াতে আপুনি মাটিটো সয়েলটো ইয়াতে দৰকাৰ নাই বাট ইউ হেভ টু গিভ দা মেনিউৰ আপুনি কি হালিব এটা আমি কৈ দিছে এটো আপুনি ফাৰ্স্ট আপুনি এনেকা গুৰাই কৰি ল'ব এটো সিস্টেমটো কৰি ল'ব লাগিব মাটিটো সফট কৰি ল'ব লাগিব আৰু যদি ইয়াত উইথ থাকে না উইথটো আপুনি হটাই ল'ব লাগিব উইথটো হটাই কিনে ইউ হেভ টু গিভ দা মেনিউৰছ এতিয়া কোনটো কিমান দিব ভাৰ্মিকম্পোজ আপুনি ম্যাক্সিমাম দিব পাৰে এটো 60% নিচিনা ভাৰ্মিকম্পোজ আপুনি দিব পাৰে ইয়াত আপুনি একটা প্লেট আপুনি 60% হালিলে ইয়া 66 টাইমছ হালিলে আৰু বাকি 40% যেটো থাকিলে এটো আপুনি এই তিনটা মিলাই দিব পাৰে বা ইয়াৰ লগত আপুনি যেটো আছে হৰ্ন মিল আমি কৈছে হৰ্ন মিল বি মিলাব পাৰে নিমিলালে বি হ'ব এটো আপুনি হাত পৰা বি মিলাব পাৰে এনেকুৱা কোনো হাৰ্ড এন্ড ফাষ্ট নহয় অলপ কম বেছি হলে বি যাই যাব ইয়াৰ পিছতে মিক্স কৰাৰ পাছতে না এটো আপুনি ইকুৱেলি মাটিটো গুৰাই কৰি কিনে ইকুৱেলি আপুনি দি দিব ইয়াতে এটো ই মেনিউৰ কাম কৰিব এটা ফসফেট থাকিব আপোনাক এনি নিউট্ৰিয়েন্টছ খান বি পাব আৰু ইনসেক্ট কাৰণে এটো বি প্ৰিভেন্ট কৰিব নিম খলি বি প্ৰিভেন্ট কৰিব আৰু একে লগত মিলাই কিনে ইয়াতে আপুনি হালিব লাগে এটো আপুনি মেনিউৰিং আপুনি কৰিলে সাপোজ ই আপোনাক কি কাম কৰিব ইয়া যেটো নিউট্ৰিশন যেটো লাগে এটো আপুনি সাপোৰ্ট কৰিব সেকেন্ডলি মেজৰ কথাটো হৈছে যদি ফাংগাছ হয় উইন্টাৰতে যেতিয়া ফগ গিৰা টাইমতে না তেতিয়া আপোনাৰ ফাংগাছ হ'ব পাৰে তো ফাংগাছ কৰিলে এটো আপোনাৰ যে সাফ আছে এটো 1 গ্ৰাম পাৰ লিটাৰ আপুনি মনতে ৰাখিব 1 গ্ৰাম পাৰ লিটাৰ ফগ গিৰা টাইমতে মৰ্নিংতে পানী আপোনাৰ ড্ৰাই হোৱা পিছতে মৰ্নিং সান ৰাইজ হোৱা পিছতে এটো আপুনি একবাৰ স্প্ৰে কৰি দিব লাগে তো স্প্ৰে কৰি দিলে এনি কাইন্ড অফ ফাংগাছ লাগা প্ৰবলেম থাকিলে এটো প্ৰিভেন্ট হ'ব যদি ইনসেক্ট লাগা প্ৰিভেন্ট হয় ইনসেক্টটো বেলেগ ইনসেক্টিসাইড আছে মাৰ্কেটে থাকা ইনসেক্টিসাইড আছে বেলেগ নাম আছে ইনিশিয়ালি অলপ হালকা মালাথিয়ান এনেকুৱা মেডিসিন আপুনি হালিব কম পৰা হালিব 1 গ্ৰাম পাৰ লিটাৰ কৰি কিনে হালিব আৰু তাৰ ড'জ বি থাকিব পাৰে কিন্তু ৰিমেম্বাৰ ওয়ান থিং যে আপোনাৰ যেহেতু ফেব্ৰুৱাৰী মাৰ্চ মহিনাত এটো ফুল লাবলে আছে গতিকে ষ্ট্ৰং কৰি কিনে আপুনি কেতিয়াবা নামাৰিব এটা আপুনি মনতে ৰাখিব আৰু ফাংগিসাইড দিয়া টাইমতে বেছি বাৰ ইউজ নকৰিব তো একবাৰ দুবাৰ ইউজ কৰিলে চাই ল'ব আপুনি যদি ফাংগাছ লাগাৰ প্ৰবলেম হয় আপুনি গম পাব আৰু ইনসেক্ট লাগাৰ প্ৰবলেম হ'লে ইনসেক্টটো আপুনি দেখিব এটো আপুনি মেইনটেইন কৰিব তো এনেকা আপুনি কৰিলে আমাৰ হিচাপতে আপোনাৰ এপল যেটো আছে টাপতে যদি আপুনি এপল মেইনটেইন কৰি থাকে বা আপুনি কমাৰ্চিয়ালি যদি এপলটো মেইনটেইন কৰি থাকে তো বেছি ভাল ফ্ৰুট দিব তে নেক্সট আমাৰ ভিডিওত আমি ভাবিছে আপোনাক প্ৰুনিং কেনেকা কৰিব এটো আপোনাক লগত শিকাই দিব তো প্ৰুনিং কৰিলে তো আপোনাক এতিয়া আফটাৰ ফ্ৰুটছ আহা পিছতে প্ৰুন কেনেকা কৰিব লাগিব উইন্টাৰতে বা আপোনাৰ ডিসেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মহিনাতে যেতিয়া আপোনাৰ বিফৰ মনসুন আপুনি তাক প্ৰুনিং কৰিব লাগিব গছটো মানে একবাৰ প্ৰুন কৰিলে তাৰ ব্ৰাঞ্চটো বেছি ভাল যাব আৰু বুশি হ'ব প্লান্ট খান না এটোৰ পৰা আপুনি এনেকা প্ৰুনিং কৰিব লাগিব তো হাউ টু প্ৰুন আমি নেক্সট ভিডিওত আপোনাক ক'ব আৰু আমি এনেকা ভিডিও যদি আপুনি সাবস্ক্ৰাইব কৰে আমাৰ যদি আপুনি ভাল পাই কিনে সাবস্ক্ৰাইব কৰে উইল বি ভেৰি হ্যাপি আৰু এনেকা ভিডিও আমি নেক্সট টাইম টিপি আপোনাৰ কাৰণে বনাব সো নেক্সট ভিডিওত আমি হাউ টু প্ৰুন এটো আপোনাৰ লগতে সমঝাই দিব সো থ্যাংক ইউ এণ্ড গুড বাই ফৰ টুডে